Hey guys, welcome or welcome back to my channel. Aru notun ta video hoite apnalok sokoluke mu channel lo swagatam janaisu. Aru aji hoise masor jal khuar jetu niyom hetu korim. Tar karone eya mas anise mas aru lora janmo hole mas biluar ta niyom thake gotike usorote amar tini sari ghor manu sinaki ase teolukole neke koi plai je gaiputi je jon manu ase teolukor he hisabot ami ekhini mas dimge tar pisote mae masor jal bonabo kosur hoite gotike ভিডিওটো চাই থাকিব আৰু এয়া সবৰে ফেভৰেট কচুহাক আৰু মোৰ খুব ভাল লাগে প্ৰেগনেন্সিত মই কচুহাক খাবলৈ নাপালোঁ যিহেতু ইয়াত কচুহাক বিচাৰি নাপায় চ' মায়ে আহোঁতে এয়া লৈ আহিছিলে গোটেইখিনি বস্তু তাৰপৰা এইখিনি এনেকৈ ধুই মেলি ৰেডি হ'ল আৰু এফালে মাছৰ ফ্ৰাই মাছৰ মাথা এয়া ভাজি আছে আৰু এইফালে কচু বইল হৈ আছে তাৰপিছত জাল বনাবলৈ যিখিনি দৰকাৰী এইখিনি আছে নহৰু জালুক যিহেতু এইখিনি শুকনিৰ বস্তু হয় এইখিনি এনেকৈ কৰি পেলাই চিম্পলকৈ বনাইছে আৰু ভিডিঅ'টো আপোনালোকে চাই থাকিব আৰু কেনেকুৱা জনাবলৈ নাপাহৰিব এইখিনিতে আৰু এটা কথা কওঁ এয়া মাত্ৰ মা আহিছিলে কাৰণে নিয়মখিনি কৰিলে গাঁৱৰ ঘৰত আৰু এয়া ভালকৈ নিয়ম সুদৃঢ় সকামৰ পৰা দেৰি কৰি সেইখিনিও কৰা হ'ব আৰু সেইখিনি ভিডিঅ' মই আপোনালোকক দেখুৱাম এইখিনি কৰাৰ কাৰণে আৰু অকণ অকণ ভিডিঅ' কৰি পেলাই থ'লোঁ যাতে পিছতো আমি চাব পাৰোঁ মন গ'লে ভিডিঅ'টো চাই লাইক এটা কৰি দিব আৰু ভাল পালে শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু লগতে যিসকল নতুন মানে চাই আছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব যাতে আহিবলগীয়া ভিডিঅ'খিনি আপোনালোকে চাব পাৰে ঠিক আছে তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব স্কিপ নকৰাকৈ আৰু এয়া মোৰ ভাতৰ থালখন ৰেডি হৈ গ'ল আৰু মই যিটো ৰুমতে আছোঁ সেইটো ৰুমতে মোক খাবলৈ দিছে এইফালে কচুশাকৰ আঞ্জা দাইল কিবাকিবি আৰু আছে লগতে হালধি নহৰু পিঁয়াজৰ ঘিউত ভজা এটা ভাজি আছে যিটো শুকনি বুলি কয় তাৰপিছত এয়া ঠিক আছে তেতিয়াহ'লে খাই লওঁ খাই বৈ আজৰি হৈ লওঁ আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব নাপাহৰিব নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ এবাৰ লগ পাম থেংক ইউ আজিৰ ভিডিঅ' ইমানেই